জামুগুৰি ঘাটত বন্য হস্তীৰ সন্ত্ৰাস নষ্ট কৰিছে বিঘাই বিঘাই কৃষিভূমি কুম্ভকৰ্ণৰ নিদ্ৰাত বন বিভাগ জামুগুৰি ঘাটৰ দক্ষিণাঞ্চলত চলিছে বন্য হস্তীৰ সন্ত্ৰাস নষ্ট কৰিছে বিঘাই বিঘাই পকা ধানৰ খেতি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ হস্ত সংযোজন এলেকাৰ পৰা খাদ্যৰ সন্ধানত নিশাই ওলাই অহাৰ বন্য হস্তীৰ জাকে অঞ্চলটোৰ পানপুৰ হকমা থুলটিকা বিষ্ণুপুৰকে ধৰি কেইবাখনো গাঁৱৰ ৰাইজৰ ধাননি পথাৰসমূহত চলাইছে উপদ্ৰৱ বনৰীয়া হাতীজাকে তহিলম কৰি পেলাইছে সোণালীৰ ধাননিৰ পথাৰসমূহৰ বনৰীয়া হাতীজাকৰ পৰা দিশহাৰা হৈ পৰা এটা প্ৰকাণ্ড দঁতাল হাতীয়ে পুৱাতেই গাঁৱত প্ৰৱেশ কৰি এক আতংকময় পৰিৱেশৰ সৃষ্টি এতিয়া আতংকৰ মাজত আছে অঞ্চলটোৰ বনৰীয়া হাতীজাকৰ সঘন উপদ্ৰৱ অব্যাহত আছে যদিও বন বিভাগৰ লোকে বনৰীয়া হাতীৰ উপদ্ৰৱ ৰোধ কৰাৰ ক্ষেত্ৰত ব্যৰ্থ হোৱাৰ অভিযোগ তুলিছে স্থানীয় ৰাইজ তথা সচেতন আমাৰ পানপুৰ হকমা মানে পথাৰত পানপুৰ কাজিৰঙাৰ পৰা হাতী 20-25 জনীয়া দল আছে যিহেতুকে আমাৰ পথাৰত মানে একেবাৰে ধৰাষাৰকৈ মানে ধান খাইছে গতিকে ফৰেষ্ট ডিপাৰ্টমেণ্টৰ কোনো ফৰেষ্ট বিষয়া নাহে গতিকে আমাৰ বিৰাট অশান্তি হৈছে গতিকে আমি এইটোৱে জনাব বিচাৰোঁ যে আমাক ফৰেষ্ট ডিপাৰ্টমেণ্টৰ বিষয়াসকল সহায় সহযোগ কৰক নহ'লে পথাৰখন আমাৰ মানে ধান ল'ব পৰা মানে হেৰি নাই আৰু বহুত অশান্তিৰ সৃষ্টি কৰিছে হাতীয়ে সদায় আহে সদায় আহে আৰু হাতী মানুহৰ সংজ্ঞা হ'ব বিচাৰে সদায় খেদিও আহে হাতী হৈছে গতিকে কোনো ফটকা নাই কোনো হাতীৰ খেদিবলৈ ফৰেষ্ট ডিপাৰ্টমেণ্টৰ কোনো বন বিষয়া নাহে গতিকে বহুত অশান্তিৰ সৃষ্টি হৈছে পথাৰত একদম ধান প্ৰায় ধান খালেই গতিকে ধান নিব পৰা অৱস্থাত নাই হাতী প্ৰতিৰোধৰ কাৰণে ইয়াত বিদ্যুৎ তাঁৰৰ ব্যৱহাৰ কৰা নাই নেকি নাই নাই একো নাই একো মানে চ'লাৰ লাইট কৈছে চ'লাৰ লাইটৰ কোনো হেৰিৰ প্ৰভাৱ নাই গতিকে তাঁৰ য'তে ত'তে পৰি আছে গতিকে হাতী সন্ধিয়া 6টা বজাৰ লগে লগে পথাৰ আহি সোমায় গতিকে আমি হাতীৰ সন্মুখীন হৈছোঁ খেদা খেদি হৈ আছে গতিকে আমি নোৱাৰা হৈছোঁ আৰু বিৰাট অশান্তি খেতি নষ্ট